এই ভিডিঅ'টোত বংশগতি আৰু ক্ৰম বিকাশ চেপ্তাৰৰ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা মই তোমালোকক দেখাই দিম লগতে কুৱেশ্যন বেংকৰ পৰা কিছুমান কুৱেশ্যন দেখাই দিম সেইবিলাক তোমালোক ছ'লভ কৰিবা যদি নোৱাৰা মোক কমেণ্ট কৰিবা মই তোমালোকক হোৱাটছআপৰ যোগেদি বুজাই দিম লগতে নোটছবিলাক দি দিম এতিয়া দেৰি নকৰি ব'লাম ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া তোমালোক ওৱান ফৰ্টি থ্ৰী পৃষ্ঠাহা ওৱান ফ'ৰ্টি থ্ৰী পিষ্টাৰ টু নং কুৱেশ্যনটো ভালকৈ চাবা এটা প্ৰজাতিত সৃষ্টি হোৱা ভিন্নতাই জীৱক বৰ্তি থকাত কেনেধৰণে সহায় কৰে সেই কুৱেশ্যনটো এইবাৰৰ কাৰণে ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এতিয়া তোমালোক আহা ওৱান ফ'ৰ্টি ফ'ৰ পিষ্টাৰ ওৱান ফৰ্টি ফ'ৰ পিষ্টাৰ ইয়াৰ পৰা এম চি কিউ কুৱেশ্যন আহিব দেই এম চি কিউ কুৱেশ্যন দুটা তোমালোক ভালকৈ চাবা হা ওখ আৰু চাপৰ মটৰ মাহৰ মাজত সংকৰণ ঘটালে এফ ওৱান জনত মটৰ মাহ গছবিলাক কেনেকুৱা ধৰণৰ হ'ব এইটো কুৱেশ্যন দিব পাৰে তাৰপিছত দিব পাৰে ওখ আৰু ওখৰ মাজত সংকৰণ ঘটালে এফ টু জোনত কেনেধৰণৰ মটৰ মাহ পোৱা যাব এইটো কুৱেশ্যন দিব পাৰে তোমালোকক দেই তাৰপিছত তোমালোক চাবা ওৱান ফৰ্টি ফাইভ পিষ্ঠে ওৱান ফৰ্টি ফাইভ পিষ্ঠ এইটো ভালকৈ চাবা থ্ৰী টু ওৱান অনুপাত যিটো এইটো ভালকৈ চাবা এম চি কে কুৱেশ্যন আহিব পাৰে তোমালোকক কি কুৱেশ্যন হ'ব পাৰে মই তোমালোকক কৈ দিছোঁ দেই এইটোৰ কুৱেশ্যন হ'ব তোমালোকৰ শুনি ল'বা মেণ্ডেলৰ এক সংকৰণ পৰীক্ষাৰ ব্যক্ত ৰূপ অনুপাত কি লিখা তোমালোক লিখিবা থ্ৰী ইজ টু ওৱান হ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ এইটো কুৱেশ্যন চাবা দেই এইটো ম'ষ্ট ইম্পৰ্টেণ্ট এইটো কুৱেশ্যন চাবা এইটো কুৱেশ্যন কি হ'ব পাৰে মই তোমালোকৰ লগত কৈ দিছোঁ দেই তোমাৰ কুৱেশ্যনটো হ'ব পাৰে এজোপা হালধীয়া আৰু গুৰণীয়া বীজ বহন কৰা আৰু আনজোপা সেউজীয়া আৰু সুতুৰা বহন কৰা দুজোপা মটৰ মাহৰ গছৰ মাজত যেতিয়া সংকৰণ গটোৱা হয় তেতিয়া দ্বিতীয় জনৰ গছবোৰ যি অনুপাতত পোৱা যাব সেই অনুপাতটো লিখা উত্তৰ হ'ব নাইন ইজ টু থ্ৰী ইজ টু থ্ৰী ইজ টু ওৱান এইটো হ'ল এতিয়া নেক্সট পৃষ্ঠালৈ আমি গুচি যাওঁ কি আছে তোমালোক আহা ওৱান ফৰ্টি চেভেন পৃষ্ঠা ওৱান ফৰ্টি চেভেন পৃষ্ঠাৰ পৰা তোমালোক চাবা টু নং কুৱেশ্যনটো দেই মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে লগতে ফ'ৰ নম্বৰ কুৱেশ্যনটো বহুত দৰকাৰী এইবাৰৰ কাৰণে তাৰপিছত তোমালোক আহা ওৱান ফিফটি বিষ্টাৰ ওৱান ফিফটি বিষ্টাৰ প্ৰশ্নেৰে কুৱেশ্যন তিনিটা আছে তাৰ ভিতৰত এটাহে দৰকাৰী ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো চাবা দুই নং কুৱেশ্যনটো ভালকৈ চাবা দেই জীৱৰ জীৱন কালত আৰ্জিত চৰিত্ৰবিলাকৰ তাৰ সতি সন্তিতিলৈ কিয় বন্ধানুক্ৰমিক প্ৰৱাহ নঘটে এইটো কুৱেশ্যন ভালকৈ চাবা তাৰপিছত নেক্সট আহা ওৱান ফিফটি ওৱান পৃষ্ঠা ওৱান ফিফটি ওৱান পৃষ্ঠাৰ তোমালোক এক নং কুৱেশ্যনটো ভালকৈ চাবা নতুন এটা প্ৰজাতিৰ উৎপত্তিৰ কাৰণে কি কি উপাদানে অৰিহণা যোগা এইটো কুৱেশ্যন ভালকৈ চাবা লগতে তোমালোক থ্ৰী নং কুৱেশ্যনটো ভালকৈ চাবা দেই অজৌন প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰা জীৱৰ মাজত প্ৰজাতিকৰণৰ বাবে ভৌগোলিকভাৱে পৃথকীকৰণ হৈ থকা অৱস্থাত প্ৰদানকাৰক হ'ব পাৰেনে যদি পাৰে কিয় পাৰে আৰু যদি নোৱাৰে কিয় নোৱাৰে এইটো কুৱেশ্যন ভালকৈ চাবা তাৰপিছত আহা তোমালোক ওৱান ফিফটি টু পিষ্টেম এইটো ভালকৈ চাবা দেই এই দুটা বেকুলী জেঠী চৰাই মানৱ তোমালোকক কুৱেশ্যন দিব পাৰে যে তলৰ কোনটো সম সংস্থ অংগৰ উদাহৰণ বা তলৰ কোনটো সমবৃত্তি অংগৰ উদাহৰণ এনেকৈ কুৱেশ্যন দিব পাৰে তাৰপিছত এই দুটাও চাবা দেই বাদুলি আৰু চৰাই এই দুটা চাবা তোমালোকক কুৱেশ্যন দিব পাৰা যে তলৰ কোনটো সমভিত্তি অংগৰ উদাহৰণ এইটো ভালকৈ চাবা তাৰপিছত তোমালোক আহা ওৱান ফিফটি চিক্স পিষ্ঠা ওৱান ফিফটি ছিক্স পৃষ্ঠা এই দুটা কুৱেশ্যন ভালকৈ চাবা টু আৰু থ্ৰী এই দুটা মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তাৰপিছত তোমালোক চাবা ওৱান ফিফটি চেভেন পিষ্ঠা আফ্ৰিকান আফ্ৰিকা যিটো এইটো এন চি কিউ কুৱেশ্যন আহিবই চিয়'ৰ এইবাৰ এইটো কুৱেশ্যন দিব তোমালোকৰ মানুহৰ উৎপত্তি হৈছিল এছিয়াত আফ্ৰিকাত অষ্ট্ৰেলিয়াত ইউৰোপত ক'ত হৈছিল মানুহৰ উৎপত্তি হৈছিল আফ্ৰিকাত এইটো কুৱেশ্যন আহিব এইবাৰৰ কাৰণে এম চি কিউ কুৱেশ্যন তাৰপিছত তোমালোক আহা ওৱান ফিফটি নাইন অনুশীলনী অনুশীলিনী এম চি কিউবিলাক চাবা এক নং টু চাবা ভালকৈ দুই নং থ্ৰী নং তাৰপিছত তোমালোক ছিক্স নাম কুৱেশ্যনটো চাবা উদাহৰণসহ সমসংস্ত আৰু সমবৃত্তি অংগৰ বিষয়ে ব্যাখ্যা কৰা এইটো কুৱেশ্যন আহিবই চিয়'ৰ এইটো কুৱেশ্যন যদি ডাইৰেক্ট তুলি নিদিয়া তোমালোকে এম চি কিউ দিব পাৰে দেই তলত কোনটো সমসংস্থ অংগৰ উদাহৰণ বা তলৰ কোনটো সমবৃত্তি অংগৰ উদাহৰণ এনেকৈ কুৱেশ্যন দিব সমসস্থ আৰু সমবৃত্তি অংগৰ পৰা একদম হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ এম চি কিউ নহ'লে তোমালোকৰ থিয়ৰী কুৱেশ্যন দিবই এইট নাম কুৱেশ্যনটো চাবা জীৱৰ বিৱৰ্তনৰ সম্পৰ্কৰ নিৰ্ণয়ত জীৱাশ্মৰ গুৰুত্ব ব্যাখ্যা কৰা এইটো ভালকৈ চাবা লাষ্ট ইলেভেন নং কুৱেশ্যনটো চাবা কেনেকৈ পিতৃপুৰুষ আৰু মাতৃপুৰুষ সমান জিনিয় অৱদান অপত্যজনলৈ হস্তান্তৰ কৰে এইটো কুৱেশ্যন চাবা এতিয়া অহা কুৱেশ্যন বেংকত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেইকেইটা চাই লওঁ কুৱেশ্যন বেংকৰ পৰা তোমালোক এম চি কিউবিলাক চাবা গোটেইকেইটা মানে আগতে যিবিলাক এম চি কিউ কুৱেশ্যন আহিছে সেইবিলাক চাবা ভালকৈ চোৱা কি কি আহিছে আগতে চাই লওঁ এক নং কুৱেশ্যনটো চাবা যিবোৰ অংগৰ উৎপত্তি বেলেগ কিন্তু দেখা দেখে আৰু একে কাৰ্য সম্পন্ন কৰে সেইবোৰ হ'ল সমবৃত্তি তাৰপিছত চোৱা এইটো মই ক'লোৱেই মানুহৰ উৎপত্তি হৈছিল আফ্ৰিকাত তাৰপিছত চাবা নেক্সট জীৱৰ ক্ৰমবিকা প্ৰক্ৰিয়াত যি প্ৰক্ৰিয়াৰ দ্বাৰা কোনো এটা প্ৰজাতিৰ জীৱসমূহৰ চাৰিত্ৰিক বৈশিষ্ট্যসমূহৰ বিভিন্ন কাৰকৰ প্ৰভাৱৰ ফলত পৰিৱৰ্তন ঘটি নতুন চাৰিত্ৰিক বৈশিষ্ট্যসম্পন্ন জীৱৰ উদ্ভৱ হয় সেই প্ৰক্ৰিয়াকে বোলা হয় প্ৰজাতিকৰণ তাৰপিছত নেক্সট চাবা যদি জিনিয় গাঁথনি ওখ কেপিটেল টি টি আৰু চাপৰ স্মল টি টি যুক্ত গছৰ মাজত সংকৰণ গটোৱা হয় পিছৰটো অপত্যজনত আমি কোন ধৰণৰ গছ পাম কেৱল ওখ পাম টু লং কুৱেশ্যনটো চাবা ভালকৈ থ্ৰী ফ'ৰ ফাইভটো মই দেখাইছোঁহে আগতে তাৰপিছত ছিক্স ছিক্সটো ইমান ইম্পৰ্টেণ্টে তথাপি তোমালোক চাই থ'বা তাৰপিছত তেতিয়া তোমালোক অলপ থিয়ৰী আহা এক নং কুৱেশ্যনটো ভালকৈ চাবা থ্ৰী নং কুৱেশ্যনটো ভালকৈ চাবা ফ'ৰ নং কুৱেশ্যনটো চাবা তাৰপিছত তোমালোক এইট নং কুৱেশ্যনটো চাবা মই এইটো অনুশীলনী দেখাইছোঁ দেই সমঙস্তংগ আৰু সমভিত্তিক অংগৰ সংখ্যা দিয়া এইটো মই অনুশীলনী দেখাই দিছোঁ তাৰপিছত তোমালোক টেন নং কুৱেশ্যনটো চাবা ভালকৈ তাৰপিছত লাষ্টত টুৱেলভ নং কুৱেশ্যনটো চাবা এইকেইটা চালে যথেষ্ট আৰু লগতে তোমালোক এইচএএসএলসি পরীক্ষার সম্ভাব্য প্রশ্ন এম সি কিউ কি আছে সেই এম সি কিউ কেটা তোমাল সলভ করা যদি নোয়ারা মোক কমেন্ট করা মানে তোমাল সলভ করে দিম থ্যাংক ইউ ওয়াচিং দ্য ভিডিও